কোনে মাৰিলে কোনে মাৰিলে আপোনালোকে কোন কোন গৈছিল তালে কি নাম আপোনালোকৰ দুজনে গৈছিলে চাৰিজন নহয় তাৰমানে চাৰিজন মানুহজনী মিছা এটা কৈছে মানুহজনীয়ে কৈছে তেওঁ ডিঙিত দা লগাই থকাৰ কাৰণে তেওঁ চিঞৰিব পৰা নাছিলে সঁচা নেকি তাৰ আগতে মাৰি দিলে তোমালোকে ফোন কৰিলে এঘাৰ বজাৰ পৰা মোক মাতি আছিলে মই খালি এঘাৰ বজাত যোৱা নাছিলো মই অকলে অকলে বেলেগ আমাক এক ফোন কৰিছিলোঁ সেইকাৰণে এক ফোনটো আমি তাৰপিছত এটা এটা বাৰ এটা পোন্ধৰ ষোল্ল মানে বাৰমানত গৈছিলা মানুহজন জীয়াই আছিলে মৰিল তেতিয়া মানুহজন দেখিছিলে